হয় ইতলি জলি ক ত তাত পাওঁতে আৰু দেৰি হ'বগৈ আৰু একেবাৰে পূজা আকৌ চাবলৈ নাপাম বেছি সময় আহিবলৈ হ'বই ঘৰলৈ সি যে কৰি থাকো ন উঠুনি ওলাই মেলি মই ৰেডি হ'লোঁ সি আকৌ ওলাই ওলাই এতিয়া আহিছেহে জলিব ইমান দেৰি লগা এই মেখেলা চাদৰটো পিন্ধোতে ঘৰৰ এটাও কাম নকৰে গোটেইজনী ওলোৱা বাহিৰে ন কি কাম গোটেই চাকৰি তাকৰি বান্ধি মেলি চব ঠিক ঠাক লগাই মেলি ওলাইছো বৰ একেবাৰে কৈ দেখা মানে কুকুৰা খিনি ভৰাবলৈ আছো এই নুশু নোসোমাইছে আহি মেলি সোমোৱাব লাগিব আৰু নিজে সোনকালে উলিয়াই মেলি ওলাই থাকিলে মানে আৰু আগতে এঘণ্টা দুঘণ্টা আগতে উলিয়াই ওলাই থাকিলে আমনি পাপিতো লোকক কবি ইমান সময় লাগিছে ইমান সময় লাগিছে বুলি চব কাম কৰি মেলি ওলাইছো আমি তোৰ নিচিনা কিবা বহি বহি ওলোৱা নাই অঁ জল্ডি জল্দি বলা দেই আৰু তাত ইটো লওঁ ইটো লওঁ বুলি কৈ থাকিবা পইচা পাতি একদমেই নাই মানে এইকেইদিন কামো কৰিব নাপালোঁ আৰু একদমকৈ পইচা পাতি নাই ইটো লওঁ ইটো লওঁ কৈ থাকিবা দেই ব'লা এই পূজা চাবলৈ গৈছোঁ ইটলং শিটল নকৰি মেলি কেতিয়া কম দিছে পূজাতহে কম এই বেলেগ নহ'লে জেলেপী খাবিবা এশ টকা মানে জেলেপীয়ে খাম অকল আৰু বেলেগ নালাগে একো খাবলৈ সেই জেলেপী খাম আৰু বেলুটা কিনিবি আৰু কিন্তু বুঢ়ী দেহত এটা এতিয়া পূজা চাবলৈ ওলাইছে আৰু দুবছৰ তিনি বছৰ চ' মৰিমেই কিতো পূজা চাবলৈ আৰু বেছিকৈ পাওঁচোন আৱশ্যক মই পূজাটো এদিন আহে জেলেপি আৰু বেলুন এটা কিনিলে হ'ব দে মোক একো লাগে আৰু বোৱাৰীকে আৰু ল'ৰাটো কেনে কি লাগিছে নহয় একো সেই চাব দে মোৰ লগ মোৰ পৰা এশ এটা জেলেপি দি দিবা তাক মই যেনিবা ধুনীয়া ধুনীয়া ফুল দানি কিবা কিবি ল'ম দেই ঘৰটো বনালে মানে সজাব লাগে সেইবিলাক নবলৈ মই ইমান সাজি পাৰি ওলাইছো মোক সেইবিলাক কিন্তু কিনিব লাগিব কিনো বুলি ক'লে চাবা কিন্তু এই জেলেপী বাদ দিয়া জেলেপী খালে খোৱা ঢেৰ দিন আছে এই পূজা নহ'লেও বেলেগ এদিন হ'লেও আনি তেনে জেলেপী খাব পাৰিব সেই জেলেপী খোৱা এশ টকা পইচাটো পোৱা ফুলৰ দানি ফুল দানি ধুনীয়াকৈ আনিব পাৰিম ঘৰটো সজাবলৈ ঘৰটোৱে হোৱা নিদিব জেলেপীনো কিনো খাই দিয়াৰ লগে লগে আৰু কো কাম নাই পইচা কেইটকা মুখৰে টেষ্টি ফুল দানি এটা আনিলে মানে ঘৰটো যে কিমান দিনৰ বছৰ বছৰলৈ যে ধুনীয়া দেখি থাকিব এই একো এইবিলাক জেলেপী চেলেপি কিনি দিব লাগে এই বাবাটো একে ফৰ্টি চেভেন নে কি লাগে সেনেকুৱা এটা কিনিবা হ'ব আৰু অ' দেই তাতে মই যেনিবা একে ফৰ্টি চেভেন ল'ম দেই একেবাৰে গুলিয়াম চবকে একেবাৰে কৈছে নহয় নহয় একেবাৰে গুলিয়াইছো একেবাৰে মানুহৰ গালে মই কিনিম আৰু ঠিক আইতাক গুলিয়াম মই ঠিক আছে গুলি ভৰাই ল'ম আইতাক দিম ঠিক মোক গালি পাই থাকে নহয় দুয়ৰ পৰা দিম বাপেকে ওচৰলৈ আহিলে মাৰি পঠিয়াই দিয়ে নহয় দুয়পা লৰা মানুহক সেইবিলাক বন্ধুক কিনি দিবি দেই এতিয়া সৰু পাৰ কলিৰ পৰা বন্ধুক দি দি তাৰমানে পিছলে গুণ্ডা হ'বগে গুন্দা এইবিলাক কিনি নিদিবি কোনো প্ৰত্যেক কিনিব নহ'ব বেলুন এটা কিনিবি নহলে পুতলা এটা কিনিবি অইতা কি কথা কৈছে এইবিলাক মই কি ছোৱালী নেকি ছোৱালী মানুহে পুতলা খেলে লোৰা মানুহে বন্দুক খেলে হেবলাকে লয় একে 47 জিমান দামি দামি বন্দুক আছে হেবলাক লোৰা মানুহে আকৈ আকৈ কথা কৈ থাকিবি দে মই জানিবা হেবলাক লবলে নাই আ দে ছোৱালী মানুহ হৈছে লাজ বিছ মানে হাঁহিব এ পিংকি হেতি কিমান যে হাঁহিব মুগ যদি পুতলা কিনি দিয়ে ইসাম মই যেতিয়া ভাবিয়ে মানে লাজতে মই যাও মই যাও না লাগি গছ রে মুগ লাগলে একোই না লাগে হলো মুখ পুতলা কিনি দিব না লাগে লাজ পাম মই মানুহ আগত বল ব'ল বেছি দামী দামী একো কিনিবলৈ নাই সৰুকে বন্ধুকেইটা কিনি দিম পিষ্টল এটা কিনি থাকিবি আৰু ব'লি অলপ থাকিবি একে ফৰ্টি চেভেন চেভেন সেইবিলাক বাদ দে সেইবিলাক দৰকাৰ নাই এতিয়া বুজিছ বল দেৰিয়ে হ'বগৈ আকৌ ঘূৰি আহিবলৈ হ'বই কামবিলাক আছেই ক'ৰবালৈ যোৱা শান্তি নাই গোটেই ঘৰৰ কামৰ পৰা মানে লগে নে মানে চবকে কৈ দিছো নেদে তিনটাকো মই যেনিবা একো নলঙে পইচা পাতি বেছিকে নাই পকেটৰ সিটো লওঁ সিটো লং কবি তাতে ক'ৰবালৈ থৈ আহিম এৰিকেনে আহি পেলাম কিন্তু মই যোৱাৰ পৰা ল'লে ল'বি নললেও নাই বেছিকে জুনটো কিনি দিম হেতুকে লবি বাবা শুনছ না কি কইছ হরুকে পিস্তল দা কিনি দিম নালে অকমান অকমান মিডিয়াম সাইজ আদা কিনি দিম একে 47 50% দেই দাম লব হাজার হাজার টাকা লব এ পূজাতে ইমান হাজার হাজার পয়সা খস কবলে নাই আ দে কিমান দিন হাজিয়া কই কই হেগি টাকা পয়সা হাজার টাকা তা গুটা তা এটা বন্ধুক নামতে এ দুদিন মান খেলিব ভাঙিব টাউনিয়া মেলি ভাঙিব নাই নাই হেবলা কিনি বলে নাই পয়সা পানি পেলা বলে নাই মান কষ্টে পয়সা কিনি ঘটিছো আ

অ বাবা ঐ আছ জেলেপী বনাই আছে মই কৈছিলোঁ নহয় জেলেপী খাম বুলি খাই লওঁ আচোন এতিয়াই পিছতকৈ আকৌ সময় পাওঁ বা নাপাওঁ আহিবলৈ আকৌ শেষে হৈ থাকিব ইমানকৈ মানুহ ভিৰ হৈছে দেখুৱাই যাব জেলেপী দোকানবিলাকত আছো নহয় খালো কিন্তু দেচোন এশ টকা এ আইতাই এজনী যে ৰাম ভূত দেই ৰাম ভূত কিবা এটা বস্তু দেখিবই নেপায় খাই পেলাই পেলাই আহি পাইছোহি লাহেদি খাম ক এতিয়া খাই মেলি আকৌ গুড় লালে নে কি কৰিম ঘৰত থাকিমগৈ এতিয়া এতিয়া নাখাম যোৱা সময়ত খাম এতিয়াহে হাগিলে মানে বাটতে আহি কেনে খাই যাব পাৰিম এতিয়া এই হাঙিবলৈ ফুৰা যোৱা নাই কোৱা এতিয়া তেলেপি চেলেপি ইটো ইটো ধেৰ কিবা কিবি খাই লৈ মানে আকৌ গু লাগিব পেট বেয়া কৰিব এই তোৰ কচুগুটিটো খাৰ পৰা মুখখন এইটো তই মুখখন উলিয়ানো কেলে গু ল'ব বুলি মনে মানে থাকিব নোৱাৰো তোৰ মুখ চৰিয়ে কাল লৰা বুলিও মন যায় মানুহৰ আগত বুলিহে এই চশমাৰো পিন্ধিবা মই অকণমান ঘূৰা ওলাই দেখি পাইছো বাই ষ্টাইলত এতিয়া পিন্ধিছো আৰু ইমান ষ্টাইল কৰি আহিছে মনো কিনো ষ্টাইল কৰিছো চাবলৈ গ'লে তোৰ ষ্টাইল নকয়ে মোৰ মানে বল বল নহ'লে কিবা শুই লংগে জেলেপীখিনি শেষ আগতে কাহিব লাগিব কৈ দি যাওঁ পাই এশ টকা বান্ধি দিবি বুলি কৈ দি যাওঁ নাইকে ৰ চোন আহি পাইছোহে মা ইমান খৰখেদা নকৰিবিচোন বেছি সময় নালাগে ৰ আমি অকণমান খুৱাই লোৱা হওঁগে কৈ চাইকে ইপিনি পিনি যোৱা সময়ত খাব খালে হৈ যায় এতিয়া ৰ এতিয়া ইমানো মানুহ ভিৰ নাই নহয় নহয় ৰ ইমান ধৈৰ্য ধৈৰ্য নহ'ব জেলেপী দোকান এখনে নহয় নহয় এই হাজাৰ হাজাৰ জেলেপী দোকান আছে ইয়াত ইমানকে ভাল হে ক'ব বুলি ভৰা খাব নালাগে অ বৰ ধুনীয়া বনাইছে কিন্তু এবাৰ এই পেণ্ডেল হল অ ইমান ধুনীয়া বনাইছে আৰু অকমান অকণমান পিছ পৰিছে আৰু ইমানো ধুনীয়া নহয় আৰু মই যে আগতে পূজা চাবলৈ আহিবলৈ মনেই নাযায় একেবছমান আগবাঢ়া দেই প্ৰতি বছৰে পূজাটো নেওৱা আকৌ নে তেতিয়া আমি যাহঁতৰ যেতিয়া হৰু হুৰু আহিছোঁ তেতিয়া আমাৰ নৰকাৰে পূজা নাপাতে নহয় এনেই হ' হতি কৰি থৈ দিয়া আমাৰ আমি এনেকুৱা কাপোৰ চাপোৰ এইবিলাক নিকিনো আজিকালি ল'ৰাবিলাক কি চাবি আৰু ডিজাইনৰ ডিজাইনৰ কাপোৰো কিনিব পূজা বুলি কি যে ক'ম আৰু দেই কিন্তু জেলেপী দেখোন দেখোঁ অ খাই খাই এই পূজা চোৱা মজাটো বেলেগ আছিলে আৰু এতিয়া ক'তনো পাম জেলেপী লাগে বুলিয়ে খাবলৈ মন গ'লেনো ক'ত হ'ব নিজৰ পইচা পাতি নাই যেতিয়া ল'ৰা কাক থাকোঁ যেতিয়া কিনো হ'ব আৰু হেৰাবাচোন ফুলদানি চাই আহোঁগৈ মাৰ কথা শুনি শুনি পূজা চোৱা নহ'ব এনে মাথাটো গৰম কৰি লোৱা হ'ব মানে ফুলৰ হেৰিবিলাক চাই আহোগৈ ভালকে ক'ত কি কি আছে কি ফুলৰ দোকানবিলাক হেৰি ইমানকে এবাৰ দোকানো বহা নাই ন ইমান হেৰিবিলাক চাই আহোঁগৈ হ'লেও ফুল চুল কেইটামান লৈ লওঁগৈ ঘৰটো সজাবলৈ হ'ল হ'ব ময়ো যাম লগত ময়ো যাম যি দেখিছোঁ আজি তহঁতি দুটা মাক পুতেকে আৰু মায়ে মিলি মেলি একেবাৰে হেৰি কৰিবি আৰু দেই মোক একেবাৰে শেষ কৰিবি আৰু পইচা শেষ পানী হেৰি গোটেইখিনি পইচাখিনিয়ে শেষ কৰিবি যেন পাইছোঁ সেইকাৰণে মই জানি শুনি বেছিকৈ পইচা নাই নাই দুহেজাৰ টকাকৈ আনিছোঁ দুহেজাৰ টকা বা তিনিটাই কেনেকৈ কি ভাগ কৰি ল আৰু শুনিছানে ফুলগৈ তোমাৰ সেই দুহেজাৰ টকা তিনিটা ভাগ কৰিলে কিমান কিমান পৰিব ভালকৈ হিচাপটো কৰি লোৱা নিজৰ নিজে হেৰি কি টকা পইচাৰ পৰা হেৰি কৰিবা কিনিবা আৰু এটা কথা মই ক'বা আকৌ যোৱা ভাড়াও সেই দুহেজাৰ টকাতে আছে আৰু দেই ধুনীয়াকৈ মিলাই মেলি যাবা যদি সেইকেইটকা পৰিছে গোটেইকেইটকা খৰচ কৰি দিয়া তেনেহ'লে মানে যে খোজকাঢ়ি খোজকাঢ়ি ফুৰাই দিম আৰু গাঁৱলৈকে দেই বোপাহঁত হেৰি অ' বাবাটো ইমান কষ্ট কৰি মেলি পইচা ঘটিছত তোৰ পাৰোঁ আৰু কিনো খৰচ কৰিম বা মই একো নালাগে জেলেপিকে খাম অকল এশ টকাটো পৰিব পাৰি দুহেজাৰ টকাৰ ভিতৰত হয় নে তিনিটা আকৌ চাৰিটা ভাগ কৰি লওঁ আকৌ পাঁচশ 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 হ'লে মানে মই এশ টকা জেলেপী খাম এশ টকা যাম এশ টকাৰ বাবাটো বেলুণ্টা কিনি দিম বিশ টকাতে পামেই বাৰু বেলুণ্টা কিনি মই এইকেইটাক মই থৈ দিম ক'বলৈ গাঁৱৰ ফুৰিবলৈ লাগিব নহয় তোক মই কিমান খুচি থাকিম অঁ মোক যে বেলুন চেলুন নালাগে দেই আইতাজনী যেতিয়া হ'লেও ৰাম চিকতি পায় তেতিয়াহ'লেও মোক এই বেলুন এটা কিনি কেনে সেনেকে কিনি কেনে ধৰি দিয়ে আৰু দহ টকা এটাও নিদিয়ে হাতত কিবা এটা খাবি কৈ কেনে এই খাবলৈতো কিবা এটা দিব পাৰে নহয় ঐ লৰা তো মই জেলেপি দিম নহয় মোক ভাবা একো নিদিয়ে নকবি কিন্তু দেই পইচা যিমান পাম বৃদ্ধি পইচা কেতিয়াবা সোমোৱা উলিয়াই লোৱাৰ লগে লগে তাক দি বিছ টকা ত্ৰিছ টকা সেনেকৈ কথা নক বিচাৰিয়া দিম কিন্তু সেই পূজাতে পূজা পূজা নাচামি তই মানে অশান্তি পাই যাম তহঁতে মুখৰ মাতখিনি যিহেতু নিদিয়ে বুলি নকবি আৰু দেই নিদিব সঁচাকৈ অহা পাপা কি যে লাগি আছে নহয় মানুহক শুনা শুনে ডেট অশান্তি পাওঁ দেই এইবিলাক মই সেইকাৰণে আহিবলৈ মনেই নাছিলে মোৰ গোটেই সোপা লোকে গোটেই ফেমিলিবিলাক আহি মানে ইমান ফূৰ্তি ফাৰ্তাহে আমাৰ কাজিয়া সৃষ্টি হয় মানে এই মাজীন আপুনি ডাঙৰজনী হয় কিন্তু আপোনাৰ মন মানে থাকিব নোৱাৰে নে কিন্তু একদম মজতা কথা লাগি আছেনো একদমেই কিন্তু একো চকুকে মই আৰু আপুনি যে পাঁচশ টকা কি পাম আৰু বাট দিয়ক নালাগে ঘৰ চৰ থাকক সেনেকে লাংলাংগে থাকক চকী দুখনমান আনি দিব সেনেকে টেবুল এখন দিব সেনেকে আলহীলৈ থাকিব একো সজাবলৈ সজাবলৈ মন নাযায় মানে মোৰ এই পইচা কেইটামান ভালকে লাই ন কাৰ ধুনীয়াকৈ বুজাব ফুল ফুল কিনি মোৰ ৰুমটো ভালকে ড্ৰয়িং ৰুমটো ভালকে সজাম বুলি ভাবি আছো

মোৰ লগত পইচা পাতি নাই মোক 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 শুনাই লাভ নাই বাপেকেও কয়কে যা বাপাই কিনি দিব মোৰ লগত পইচা নাই মই কি হাজিৰা কৰিব জানো নাই চাকৰি কৰোঁ মানে কি ক'ম মোক যে শুনাই আছে যে হয় বাপেৰেও খোজগৈ বাপেৰে কিনি দিব তোক দেই মোক এতিয়া কৈ নাথাকিবি আৰু মোক এতিয়া কৈ লাভ নাই ময়ে আনি অশান্তি পাইছোঁ মানে আহি মেলি যি ভাবি আহিছিলোঁ নহ'লে আৰু ধুনীয়াকৈ ফুৰি মেলি কিবা অহাৰ এটা খাম আৰু ভালকৈ হেৰি কি ফুল চুল কিনি ল'ম বাৰু বুলি ভাবিছিলোঁ নাই সি দুহেজাৰ টকা অকলে লৈ আহিছে তাৰ সেইখিনিৰ পৰা বোলে আকৌ যোৱা ভাড়াও বোলে সেইখিনিৰ পৰা এতিয়া ফুলে কিনি বোলে কিবা এটা খাবিয়ে না যিয়ে না তই এইটো বোলে একে ফৰ্টি টু একে ফৰ্টি চেভেনতে দুহেজাৰ টকা ল'ব পায় বাহুন না হেৰি মই যে তোৰ কাৰণে কাইলৈ পখিলে মানে আনিম যেতিয়া পূজা সেইদিনা ভাষনৰ দিয়া বস্তুবিলাক উঠাব নাই এতিয়া বহুত কম দামতে পাব এতিয়া একদম দুহেজাৰ তিনি হেজাৰ টকা আৰু ল'ব চাচোন বাপেৰীয়া হাজিৰা কৰি মেলি দিনটোত পাঁচশ টকা পাইহে সেই দুহেজাৰ তিনি হেজাৰটোক গোটাবলৈ চাই এসপ্তাহমান কাম কৰিবলগীয়া হয় চাচোন ঘৰ চলা পইচা আছেই সেইবিলাক কেনেকৈ পঠাই দিম বাৰু ইমান কষ্টৰে আৰু তই সেইটো নোহোৱা বস্তু একদম নালাগিলে নহয় বুলি নহয় নহয় কিতাপ পত্ৰ কি লাগে ধেৰ আনিম ধেৰ আনি দিম কিতাপ বহিয়ে সেইবাবে একে পঠিয়াই যাবি তোক পিছত সেইদিনা লৈ দিম দেই ভাষনৰ দিনা লৈ দিম এতিয়া কম দামতে দিব ধুনীয়াকে খেলিবও পাৰিবি আৰু তোৰতো বহুত দিন যাব জানিছে নাই তোৰ লগৰখিনিত কটি তোক ভালকে দাম নিদিম যে তোৰ লগৰখিনিত ইমানবোৰ ভাঙি চিনি সেখীয়া কৰি থাকা হয় নহয় মইনো কেনেকে জানো যি ভাল লাগে তাকে কৰা নোখোজি নাথাকো আৰু মই একদম অশান্তি পাৰ গৈছো মানে মই লোকৰ পাপাহী মাহঁতি একদম সিহঁতৰ বাৰ্জাখিনি বোলে একদম কি লাগিব বাবা কি লাগিব বাবা বুলি কৈ কৈ লৈ আহে মোৰ আকৌ ভাচনৰ দিনা বোলে কম দামত পাব বোলে সেইকাৰণে এতিয়া লৈ দিব বোলে আৰু বোলে দে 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 পইচা পাতি নাই যেতিয়া বেচাৰ ইমান কষ্ট কৰি মেলি দিছৰেচোন কাপোৰ কিনি দিছ নতুন কাপোৰ মাকো কিনি দিছ আইতাকো চশমা এযোৰ আনি দিছ চেন্দেল আনি দিছ চাদৰ এযোৰ আনি এখন আনি দিছ নালাগে দে মোক এই ভাষণে কম দামত পালে আন দিবি মই বেলেগ ল'ৰা ছোৱালীৰ নিচিনা নহয় নহয় মই গোট বয় হয় সেইকাৰণে মই ভাল বুজি পাওঁ কথাবিলাক হ'ব দে হ'ব যাওঁ বাবা বেলেগ জেলেপিকৈ আহি পেলাই লৈ আহে তেনেহ'লে জলেপিকৈ খাম এই ওচৰত যাওঁ বিশ টকা মান হ'লেও লৈ আনগে এখন এখন খাই দিম আৰু সবেই

কৰি পূজা চাবলৈ আহিলে সেইটো জেলেপী নেখালে মানে হয় পূজা হয় নেকি আগতে আমি মানে বাবাহঁতক লৈ পেলাই আহি পূজা চাব আহিলে মানে সেই জেলেপী খুৱাই মেলিয়ে লৈ যাওঁ আজিকালি সেই ঢেৰ সেই দীঘল দীঘল পেলুৰ নিচিনা কি কি ওলাইছে কি চাওমিন না কি কৰি চাওমিন না থুপুহা নাও মা কি কয় যে সেই জাতি ওলাইছে আগতে সেইবিলাক নাছিলে নহয় আমি জেলেপিকে খাওঁ পূজা হেৰিলৈ আহিলেও পূজা চাবলৈ আহিলেও বিহু প্ৰগ্ৰেম চ'গ্ৰেম চাবলৈ আহিলেও জেলেপী সেইবিলাকে খাওঁ আকৌ জেলেপী খাঙেই তাৰমানে সেই নিয়ম যে নিয়ম বুলিয়ে ভাবোঁ আমি সেইটো যে মই যে নাখাম কিন্তু দেই মা মোক বেলেগ কিবা এটা কিনিব লাগিব মই জেলেপি চেলেপি নাখাওঁ কওঁ তাৰপৰা মোক খাবলৈ মিঠা মিঠা হৈ যায় মুখখনমান মিঠা মিঠা হয় ভাল নালাগে মোক হেৰি জাল চলা কিন দিব লাগিব আৰু হেৰি চিঙৰা খাম পকৰী খাম নহ'লে নহ'লে ইমান হেৰি খাম চাওমিনটো যে খাবলৈ বৰ ধুনীয়া সেইদিনাখন মই ৰমেনলৈ গৈছো নহয় ৰমেন মাকে চহৰৰ পৰা আনিছিলে ত' সেইবিলাক খাবলৈ দিছিলে মোক অকণমান দিছিলে সৰু প্লেট এখনতে অকণমান কেইডাল ইমান অকলে দিছিলে নহয় ৰমেনৰ হ'লে গোটেই প্লেটখনতে দিছে মোক হ'লে সৰুকৈ প্লেট এখন অকণমান দিছে অঁ সিহঁতে কিনিছে যে সেইকাৰণে মোক কমকৈ হ'লেও দিছে আৰু মই সেইটো খাম খাম বুলি ভাবি আছিলোঁ মা মোক সেইটোৱে কিনি দিবা দেই একো এতিয়া নলওঁ যেতিয়া ভাষনৰ দিনা পাপাই ফুল আন দিব মোক মোৰ কাৰণে এক কে ফৰ্টি চেভেন আন দিব নহয় এনেতে মানে মনতে দুখ কৰি লাভ নাই আৰু দেই বস্তু সজাবলৈ সেইবিলাক কৰিছে আৰু ইমানকে পইচা কেলেনো খৰচ কম হয় নে নহয় মানুহে দুখীয়া মানুহ যেতিয়া হ'ব এতিয়া জেলেপী খাই কেনে খাবা লৈ যাম মমো খাও নে থোপা খাওঁ খাওঁ নে জেলেপী কণ কণ খাইগে জেলেপি ঐ বাবা মই খাম ময়ো খাম মে খাই গা মে খাই গা জেলেপি মে খাগা তোমাৰ মামী খাই গা জেলেপি অ মায়ো মানে নিজে লাগিছে জেলেপীখিনি খাবলৈ যাম এতিয়া গোটেইখিনি আপোনালোকে খাই দিছে ঠিক ঠিক আমাৰ অকণমান লাহে লাহে কওক মানুহে শুনিলে কি বুলি ভাবিব বাৰু এই বিয়াত অশান্তি পায় দেই অঁ বৰ ধুনীয়া দেখিচোন বাবা এনে খাই চাং ন সেই চকুকে কৈ কেনে খাম দেউতাকো কোনোবাই যদি খোজে কি কৰিম বাৰু এই নোখোজে পায় ন কোনে খাই লম খাল আপোনালোকে কেনেকে পূজা চাব আহিলে আৰু জেলেপী কেনেকে খাই ভাল পায় মই তেতিয়া বৰ ভাল পাম দেই পূজা যে জেলেপি নে খালে মানে পূজা পূজাই নালাগে মোৰ গাত আপোনালোকে আৰু কেনেকুৱা নহ'ব পূজাত এবাৰ অৱশ্যে পূজাটো ইমান বৰ ভাল নাই যে মানুহজন ইমান নাই সি ক'ব আৰু কেনেকৈনো পূজাত মানুহে আহিব আৰু এতিয়াতো এতিয়া জুবিনদা নাই যেতিয়া পূজাও আজিকালি উকা উকা সেইকাৰণে সেৱা দেৱী চৰণতো সেৱা এটা নাই লোৱা আৰু মনতে ভাবিছোঁ যে দেই জুবিনদা আত্মাই চিৰশান্তি লাভ কৰক বুলি আৰু সেনেকুৱা মই মনৰ যি দুখতে হ'লেও অকণমান অলপ ফূৰ্তি থাকিবই লাগিব হ'ব দে আমাৰ মনৰ দুখতে আৰু জুবিন দাই কেতিয়াও বিচৰা নাছিল যে মানুহে অকল দুখত থাকক মানুহে সদায় হাঁহি থাকক বুলি ভাবিছিল জুবিন দাই এতিয়া যদি তহঁতি দুখত থাকক কান্দি কান্দি থাক এতিয়াও সিমান জুবিন দায়েও ওপৰত হাঁহিয়ে থাকিব নোৱাৰিব ন সেইকাৰণে হাঁহি থাকিবি মনত দুখ লাগিলেও জুবিন দাক দেখাই কেনে হ'লেও কৰিমা বৌক দেখাই কেনে হ'লেও অকণমান ফূৰ্তিত থাকিবি কৰিমাবোৰতো বেছি ভাঙি পৰিছে ন সেইকাৰণে তহঁতি ছাৰ মই তহঁতক বুজাইছোঁ তহঁতি যিমান মনততো দুখত চবৰে আছে হয় মানে নিজকে সান্তনা দি মেলি ফূৰ্তি কৰি মেলি থাকিবি মন মাৰি থাকিলে মানে আকৌ বহুত বেমাৰ আজাৰে লগ লব নহয় হব দে দাদা আমি গাওঁ আৰু বেছিকে নকওঁ মোৰ মনটো বেয়া লাগি গলগৈ মই পাহৰি থাকিছিলোঁহে এইকেইদিন স্কুললৈ গৈ কেনে এতিয়া আকৌ তুমি মনত পেলাইলা মোৰ এতিয়া একে ফৰ্টি কি কি সেইবিলাক লবলৈ মন যোৱা নাই নালাগে মোক একো সেইবিলাক ঘৰলৈ যাওঁগৈ বোলা মই জেলেপী চেলেপী একো নাখাওঁ চাওমিনো নাখাওঁ প্ৰায় চকৰ হেপ্পী দুৰ্গা পূজা সকলোক লয় সকলোৰে ভালে থাকক মনবোৰ ভাল হওক অতি সোনকালে সকলোৰে সকলোৱে যেন ফূৰ্তিত থাকক জুবিন দাৰ আত্মাইও চিৰশান্তি লাভ কৰক তাই কামনাৰে হেপী দুৰ্গা পূজা